নমস্কাৰ সকলোকে স্বাগতম জনালোঁ। এইযোৰ টচ কটনৰ যোৰা হয়। ইয়াৰ মূল্যটো আহিব মাত্ৰ 1480 টকা আৰু এইযোৰো আহিব 1480 টকা। খুব ধুনীয়া হয়, টচ কটনৰ যোৰা হয়। এইযোৰো পাব আপোনালোকে 1480 টকা, লগতে শ্বিপিংটো ফ্ৰী পাব। এইযোৰ আহিব আমাৰ নুনি কটন। ইয়াৰ মূল্যটো আহিব মাত্ৰ 1980 টকা। এইযোৰো আহিব আমাৰ নুনি কটন, পাব আপোনালোকে 1980 টকা। লগতে এইযোৰ আহিব 1980 টকা আৰু নেক্সট আহিব আৰু একযোৰ আমাৰ নুনি কটন, খুব ধুনীয়া তামাগুনাৰ সৈতে 1980 টকাত ল'ব পাৰিব। নেক্সট আহিব পিংক কালাৰত, এইযোৰ তামাগুনাৰ সৈতে 1980 টকা। তাৰপিছত আহিব কফি কালাৰত, এইযোৰো পাব আপোনালোকে 1980 টকা। তাৰপিছত এইটো যোৰাও চাব পাৰে, খুব ধুনীয়া হয়, এইটো 1980 টকা। আমাৰ যিহেতুকে নুনি কটন, এইখিনি আমাৰ গৰমত পিন্ধাৰ বাবে খুব ধুনীয়া হয়। এইখিনি আমাৰ নুনি কটনে আহিব মাত্ৰ 1980 টকাত আপোনালোকে ল'ব পাৰিব। ইয়াৰ পিছত আহিব টচ কটনৰ যোৰা। এইটো যোৰা পাব আপোনালোকে মাত্ৰ 1480 টকা। নেক্সট আহিব গেৰ ডিজাইনৰ টচ কটনৰ যোৰা। এইযোৰ আহিব আমাৰ 1480 টকা। তাৰপিছত গ্ৰীণ কালাৰত এইযোৰ আহিব টচ কটনৰ 1480 টকা। ইয়াৰ পিছত এইটো যোৰাও চাব পাৰে, এইটো খুব ধুনীয়া হয়, টচ কটনৰ 1480 টকাত। আৰু নেক্সট যোৰ আহিব আমাৰ অৰেঞ্জ কালাৰত, এইযোৰো আমাৰ 1480 টকা। নেক্সট আহিব আমাৰ ৱাছ কটন। ৱাছ কটন পাব আপোনালোকে মাত্ৰ 1580 টকা। নেক্সট আহিব ৱাছ কটনে 1580 টকা। ধন্যবাদ।